এইখিনিতে আহি পৰিছে আমাৰ অসমবাসীৰ বাবে এটা ভাল খবৰ, কিয়নো আমাৰ অসমৰ বহুসংখ্যক লোকে এতিয়ালৈ আধাৰ কাৰ্ডখন বনাব পৰা নাই। কিন্তু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰ দেৱে জনোৱা মতে আপোনালোকে যদি এই ভিডিঅ'টো চাই তেন্তে আপোনালোকে নিশ্চয় আধাৰ কাৰ্ডখন 100% বনাব পাৰিব। সেইবাবে এই ভিডিঅ'টো বহুতো ইম্পৰ্টেণ্ট হ'বলৈ গৈছে। এইবাবে ভিডিঅ'টো স্ক্ৰীন মাৰ্কৰকৈ শেষলৈ চাই থাকিব। প্ৰথমে আপোনালোকে চাই লওক এটা ভিডিঅ' ক্লিপ আপোনালোকক দেখাইছোঁ আধাৰ কাৰ্ডৰ বিষয়ে, এয়া চাওক ভিডিঅ'টো। অধ্যক্ষ মহোদয়, মই আপোনাৰ জৰিয়তে আজি সদনত জনাবলৈ সুখী হৈছোঁ যে যোৱা সময়ছোৱাত প্ৰায় 5 বছৰ ধৰি অসমৰ প্ৰায় 10 লাখ মানুহৰ আধাৰ কাৰ্ড বন্ধ হৈ আছিল। আমি সকলোৱে গম পাওঁ যে আধাৰ কাৰ্ডটোৱে হৈছে মেইন পৰিচয়, যাৰ ফলত আমি যদি চাওঁ একেবাৰে ৰেচন কাৰ্ডখনৰ পৰা আৰম্ভ কৰি বেংকৰ একাউণ্ট খোলাৰ বাবে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আছিলে। আৰু এইটো কিয় বন্ধ হৈছিলে আমি সকলোৱে গম পাওঁ, ৰাজনৈতিক কাৰণত NRC হোৱা সময়। আৰু সেই হিচাপত আমি জনাবলৈ পাই সুখী হৈছোঁ যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিষয়টো কেন্দ্ৰীয় চৰকাৰ ধাৰাবাহিকভাৱে অৱগত যেতিয়া কৰি আছিলে আৰু এই অসুবিধাৰ বিষয়ে যেতিয়া জনাইছিলে, আৰু তাৰ ফলত কেন্দ্ৰীয় চৰকাৰে এই যিখিনি বায়োমেট্ৰিক বন্ধ হৈ আছিলে সেইখিনি বৰ্তমান খুলি দিয়াৰ ব্যৱস্থা কৰিছে, আনলকৰ ব্যৱস্থা কৰিছে, আৰু যাৰ ফলস্বৰূপে অসমত লাখ লাখ মানুহৰ এতিয়া সুবিধা হ'ব, য'ত আমি প্ৰত্যেকগৰাকী বিধায়কে যেতিয়া সমষ্টিত যাওঁ আমি দেখা পাওঁ যে এই ধৰণৰ আমাক আপত্তি কৰে। গতিকে এই চেগতে মই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ।